আছে এটো আপুনি মুটৰ কলেজে দুটানৰ কিবা কুস্কাউছ চলিছে না তে তেও বুলিয়ে নহয় ইতিমধ্যে কংগ্ৰেছৰ প্ৰায় 4-5 গৰাকীমান সভাপতি নিৰ্বাচিত সভাপতি কাউন্সিলা ওয়ার্ড কমিশনার তেওঁলোকে ইতিমধ্যে প্ৰায় যোগদানৰ কাৰণে আমালৈ কথা পাতি আছে কালিৰ পৰা আৰু গাঁও পঞ্চায়তো আছে বহুত আছে যিহেতু আমাৰ মানে ইতিমধ্যে যোগদানৰ প্ৰক্ৰিয়াটো আমাৰ খোলা নাই যিহেতু পৌৰসভা নিৰ্বাচনৰ কাৰণে টাউনবিলাক অঞ্চলত খুলি দিয়া হৈছিলে গতিকে যেতিয়া আমাৰ শিক্ষণ নেতৃত্বৰ ফালৰ পৰা আমি এডোখৰ অনুমতি পাম তেতিয়া আমি ভাবিছোঁ যে আমি খুব সোনকালে আমি এক যোগদানৰ কাৰ্যসূচী আমি ইয়াত অনুষ্ঠিত কৰিম আৰু ইতিমধ্যে প্ৰায় 3-4 হাজাৰমান কংগ্ৰেছী লোকে আমাৰ লগত যোগাযোগ কৰি আছে তেওঁলোকে আমাৰ ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিব আৰু এইবাৰ পৌৰসভাৰ আটাইতকৈ ডাঙৰ কথাটো হৈছে যে যদি নাথাকে হয়তো সকলো মানে নিজৰ মনমতালিত কাম কৰিব গতিকে আজি যিহেতু পৌৰসভাৰ ভিতৰত বিৰোধী নাথাকিব গতিকে আমাৰ শ্ৰদ্ধা সংবাদকৰ্মীসকলে যাতে বিৰোধী ভূমিকা এটা পালন কৰিবলগীয়া এটা পৰিৱেশ যাতে নাহে সেই কথাটো কিন্তু আজিৰ পৰা আমি সতৰ্ক কৰি দিছোঁ গতিকে আপোনালোকে নিজৰ দায়িত্ব আৰু কৰ্তব্যৰ প্ৰতি যাতে সদায় মানে সচেতন হয় এই কথাটো মই আপোনালোক অনুৰোধ জনাইছোঁ আৰু তাৰ লগতে আমাৰ পানীৰ যিটো সমস্যা কথাটো কৈছে হয় নাজিৰা টাউনৰ শিমলগুৰি টাউনত পানীৰ সমস্যা আছে আৰু এইখিনি আমাৰ নতুন যি আমাৰ ভাৰত চৰকাৰ আঁচনি আছে অমৃত আঁচনি এই অমৃত আঁচনিৰ যোগেদি প্ৰত্যেকজন কাৰ্যকৰ্তাৰ ঘৰত যাতে প্ৰত্যেকজন লোকৰ ঘৰত যাতে খোৱা পানী এটা কানেকশ্যন হয় তাৰ ব্যৱস্থা ইতিমধ্যে ভাৰত চৰকাৰে কৰিছে আৰু সেইখিনি খুব সোনকালে হ'ব যিহেতু গাঁও অঞ্চলত ইতিমধ্যে জে জে এমৰ যোগেদি জল জীৱন মিছন সেই যোগেদি ইতিমধ্যে সকলোখিনি কাম হৈছে আৰু ইতিমধ্যে আপোনালোকক কৈছোঁ যে নাজিৰা সমষ্টিত ইতিমধ্যে প্ৰায় 200 কোটি টকা কাম আমি আৰম্ভ কৰিছোঁ নাজিৰা সমষ্টিত আমি জে জে এমৰ অধীনত প্ৰায় 200 কোটি টকা কাম আৰম্ভ কৰিছোঁ ইতিমধ্যে আমি প্ৰায় 119টা কামৰ ইতিমধ্যে আৰম্ভ হৈছে নাজিৰা সমষ্টিৰ বিভিন্ন ঠাইত আৰু প্ৰায় 200 কোটি টকা আমি কাম আৰম্ভ কৰিছোঁ আৰু এই 200 কোটি টকাৰ যোগেদি নাজিৰা সমষ্টিৰ পানীৰ যিটো সমস্যা আছে বিশেষকৈ গ্ৰাম্য অঞ্চলত ইতিমধ্যে নাইকিয়া হ'ব আৰু দুইখন আমাৰ যিখন নগৰ আছে নাজিৰা নগৰ আৰু শিমলগুৰি নগৰ এই দুখনৰ কাৰণেও প্ৰায় আমাক প্ৰায় 40 কোটিমান টকা আমাৰ দৰকাৰ হ'ব এই আঁচনিবোৰ যোগেদি আমি অমৃত আঁচনিৰ যোগেদি নাজিৰা আৰু শিমলগুৰি পৌৰসভাৰ অধীনৰ প্ৰত্যেকজন নাগৰিকে যাতে ঘৰতে যাতে খোৱা পানী পায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে ইতিমধ্যে পৰিকল্পনা যুগুত কৰা হৈছে আৰু ইতিমধ্যে আপোনাক কৈছোঁ যে আমাৰ 3 নম্বৰ ৱাৰ্ডত শিমলগুৰি পানীৰ সমস্যাটো আছিলে আমি নিৰ্বাচনৰ সময়ত কমিশনাৰসকলক কৈ দিয়া হৈছে যে দুৰ্নীতিত যদি আপোনালোকো লিপ্ত হয় কিন্তু দলৰ পৰা আমি আপোনালোকক তৎকাল আঁতৰাই দিম আৰু শিৱসাগৰত আমি কালি কৈছোঁ যে দলৰ লগত থাকিবলৈ হ'লে সম্পূৰ্ণভাৱে দলৰ যি নীতি নিয়ম বা যিখিনি মানে দুৰ্নীতিৰ পৰা আঁতৰত থাকি কাম কৰিব লাগিব ৱাৰ্ড কমিশনাৰসকলৰ হাজবেণ্ড গৈ মানে ঠিকানা হ'লেগৈ নহ'ব নহ'লে সেইদৰে ব্যৱস্থা থাকে আমি দেখি আছোঁ বিগত দিনৰ অভিজ্ঞতা আছে আমাৰ মহিলা বেছি যদি আজি ক'ব লাগিব নোৱাৰিব কৈ দিছোঁ কোনো ৱাৰ্ড কমিশনাৰে তেওঁলোকৰ স্বামীক কাম দিব নোৱাৰিব আপোনাৰ মোৰ স্বামী আছে বুলি এইটো কাম কৰিব এইটো কৰিব নোৱাৰিব সেইটো নিজৰ ল'ৰাক দিব নোৱাৰিব এই ধৰণৰ মানে কোনো ব্যৱস্থা তেওঁলোকে গ্ৰহণ নহয় আৰু আৰু ৱাৰ্ড মেম্বাৰগৰাকীহে মানে তাৰ কাৰণে ৰাইজৰ কাৰণে দায়বদ্ধ হাজবেণ্ড কিন্তু কেতিয়াও দায়বদ্ধ নহয় তেওঁ হয়তো ক'ৰবাত যদি কিবা এটা কৰি দিয়ে তেতিয়া কিন্তু আমাৰ দলৰ কাৰণে অসুবিধা হয় কিয়নো আমি এটা দীঘলীয়া সময়ৰ মাজেদি আমি নাজিৰা উন্নয়ন কৰিবলৈ আমি আগবাঢ়ি যাব লাগিব আৰু সেইকাৰণে কৈছোঁ এইবাৰ আমাৰ ৰাজনীতিটো ভেলু বেছ ৰাজনীতি হ'ব আৰু এডুকেশ্যন আমি সেইকাৰণে আমি শিক্ষা লগত অৰ্হতাৰ ক্ষেত্ৰত এইবাৰ আমি বিশেষ গুৰুত্ব দিম আমি পৌৰসভা দেখিছে যে 3 নম্বৰ ৱাৰ্ডটো কেনেকুৱা ব্যৱস্থাত আছে 1 নম্বৰ ৱাৰ্ডটো 3 নম্বৰ ৱাৰ্ড এইবোৰ তাৰমানে আমাৰ এনেকুৱা লাগে যেন টাউনত নাছিলে কিয় মানে খুব পৰিকল্পিতভাৱে এই ৱাৰ্ডবোৰক মানে উন্নয়ন হোৱা নাছিলে সেই কথাটো কিন্তু আজি তাৰিখলৈ ৰহস্য হৈ থাকিলে গতিকে আমি যাতে সেইবিলাকৰ এই আমাৰ যিখন ভোটাৰসকল আছে সেই ভোটাৰসকলক যাতে নিৰ্বাচনৰ সময়ত যাতে কংগ্ৰেছৰ সপক্ষে নিব পাৰে তেনেকুৱা ধৰণে পৰিকল্পনা আছিলে কিজানি সেইকাৰণে হয়তো এইবিলাক ৱাৰ্ড কিন্তু উন্নয়ন নহ'ল গতিকে আমি আশা ৰাখিছোঁ আগন্তুক দিনবিলাকত আমি কাম কৰিম আৰু আমি বিধায়ক মহোদয়কো অনুৰোধ জনাইছোঁ আমাৰ যি 2খন পৌৰসভা আছে এই 2খন পৌৰসভাৰ উন্নয়নৰ কাৰণে যাতে তেওঁ সহযোগিতা আগবঢ়ায় তেওঁ যাতে ৰাজনীতিত লিপ্ত নহয় ৰাজনীতিত লিপ্ত হৈ যাতে এওঁলোকক যাতে কাম কৰাৰ ক্ষেত্ৰত বাধা নজন্মায় তেওঁ এজন বিধায়ক তেওঁ এই 2খন পৌৰসভা উন্নয়ন হোৱাটো তেওঁ বিচাৰিব লাগে আৰু কিন্তু ৰাইজে ইতিমধ্যে তেওঁলোকক প্ৰত্যাখ্যান কৰিছে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোটদান কৰিছে ঐতিহাসিক ৰায়দান কৰিছে গতিকে আমি আশা ৰাখিছোঁ আমাৰ প্ৰত্যেকজন ৱাৰ্ড কমিশনাৰে তেওঁলোকৰ নিজৰ দায়িত্বৰ কৰ্তব্য তেওঁলোকে খুব সুন্দৰভাৱে পালন কৰিব যে আমি নাজিৰাখন আৰু শিমলগুৰিখন আগবঢ়াই নিবলৈ হ'লে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ধৰ্মাৱলম্বী লোকক লগত লৈ আৰু কংগ্ৰেছে হওক চি পি আই হওক ৰাইজৰ দলেই হওক তেওঁলোকৰ যিসকল প্ৰতিনিধি আছে
সেই প্রতিনিধিসকলক আমি লগত লৈ যিসকল আমার দল সংগঠন আছে দল সংগঠনক লগত লৈ আপোনালোকক লগত লৈ আমি নাজিয়া এখন কিদরে আপোনালোকে হোৱাটো বিচাৰিছে আমাৰ নাজিয়া যিসকল সচেতন নাগরিক আছে বিশিষ্ট নাগরিক আছে তেওঁলোকক লগত লৈ আগন্তুক দিনত আমি নাজিয়া এখন কিদরে আগবাই লৈ যোৱাটো আপোনালোকে বিচাৰিছে আপোনালোকৰ পৰা পৰামৰ্শ লৈ সেইখিনি যাতে আমি যাতে পৰিকল্পিতভাৱে আমি ব্যৱস্থা গ্ৰহণ কৰি যাতে বাস্তৱত ৰূপায়িত কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম আৰু খুব এসপ্তাহৰ ভিতৰতে আমি এই ধৰণৰ ৰাজহুৱা আমি সভা অনুষ্ঠিত কৰিম আৰু তাৰ সমান্তৰালভাৱে আমি প্ৰত্যেকটো ৱাৰ্ডত আমি একোখনকৈ মনিটৰি কমিটি গঠন কৰিম প্ৰত্যেকটো ৱাৰ্ডত আমি সচেতন নাগৰিকসকলক লৈ তেওঁ কংগ্ৰেছো হ'ব পাৰে বিজেপিও হ'ব পাৰে এ জে পিও হ'ব পাৰে বা কোনোবা ধৰণৰ আমাৰ নিৰপেক্ষ লোকো হ'ব পাৰে সকলো লোককে আমি লগত লৈ এখন তদাৰক কমিটি গঠন কৰিম যাতে এই ৱাৰ্ডটোৰ উন্নয়নৰ কাৰণে ৱাৰ্ড মেম্বাৰসকলক যাতে তেওঁলোকে সকলো সময়তে যাতে পৰামৰ্শ দি থাকে কোনখিনি কাম কৰিব লাগে ৱাৰ্ডৰ যিখিনি সমস্যা আছে এই সমস্যাখিনি সমাধান কৰিবৰ কাৰণে তেওঁলোকে সকলোৱে যাতে একেলগে কাম কৰে তেনেকুৱা এটা আমি পৰিৱেশ আমি ইয়াত সৃষ্টি কৰিব বিচাৰিছোঁ কিয়নো আমাৰ লক্ষ্য হৈছে